হেল্ল' এভৰিওৱান, ৱেলকাম টু কেনচিলা। চ' আজি আমাৰ ভিডিঅ'ৰ টপিকটো হৈছে ৰাইমনা নেশ্যনেল পাৰ্ক, যিখন যোৱাকালি ডিক্লেয়াৰ কৰা হ'ল এজ আছামছ ছিক্সথ নেশ্যনেল পাৰ্ক, 6 নম্বৰখন আমাৰ ৰাষ্ট্ৰীয় উদ্যান হিচাপে ঘোষণা কৰা হৈছে যোৱাকালি। তো এইখনৰ বিষয়ে গোটেইখিনি সম্পূৰ্ণ তথ্য আমি ভিডিঅ'টোত আলোচনা কৰিম, কিয় ইম্পৰ্টেণ্ট হয় পৰীক্ষাৰ কাৰণে। চ' ভিডিঅ'টো সম্পূৰ্ণকৈ চাব, অ'কে? আৰু আমাৰ টেলিগ্ৰাম গ্ৰুপৰ লিংক তলত ডিছক্ৰিপশ্যন বক্সত দিয়া আছে, যদি আপুনি গ্ৰুপটোত জইন হ'ব বিচাৰে লিংকটোত গৈ জইন হ'ব পাৰিব। আৰু যদিহে আমাৰ চেনেলটো আপুনি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি দিব আৰু বেল আইকনটো দবাই দিব যাতে নেক্সট ভিডিঅ'ৰ আপডেটছবিলাক সময়মতে পাই থাকে। চ' লেটছ ষ্টাৰ্ট দ্য ভিডিঅ'। চ' ৰাইমনা নেশ্যনেল পাৰ্ক এইখন ক'ত আছে? এইখন আছে কোকৰাঝাৰ ডিষ্ট্ৰিক্টত, অ'কে? তো আমাৰ এতিয়ালৈকে 5খন আছিল নেশ্যনেল পাৰ্ক। কি কি হয়? মানাস নেশ্যনেল পাৰ্ক, কাজিৰঙা নেশ্যনেল পাৰ্ক, তাৰপিছত আছে ওৰাং নেশ্যনেল পাৰ্ক, তাৰপিছত আছে আপোনাৰ নামেৰি নেশ্যনেল পাৰ্ক আৰু ডিব্ৰু ছৈখোৱা নেশ্যনেল পাৰ্ক, এইখিনিত আছিলে। আৰু যিখন নতুন নেশ্যনেল পাৰ্ক আমাৰ ডিক্লেয়াৰ কৰা হ'ল সেইখন আছে কোকৰাঝাৰ ডিষ্ট্ৰিক্ট। কোকৰাঝাৰ ডিষ্ট্ৰিক্টত আছে নতুনখন নেশ্যনেল পাৰ্ক, ৰাইমনা নেশ্যনেল পাৰ্ক। এইখন কোকৰাঝাৰ আৰু এইখিনি ৱেষ্ট বেংগলৰ লগত সীমা হয়। তো তাৰ মাজতে আছে এইখন ৰাইমনা নেশ্যনেল পাৰ্ক। এইখন হৈছে, এইটো হৈছে লোকেশ্যন, ঠিক আছে? যিখন ৰিপু ৰিজাৰ্ভ আছিলে, চিৰাং ৰিপু ৰিজাৰ্ভ যিখন আছে, তাৰ পৰা কিছু অংশ এইখন আপডেট কৰা হৈছে নেশ্যনেল পাৰ্কলৈ, অ'কে? চ' যিকেইখন, যি 5খন আমাৰ নেশ্যনেল পাৰ্ক আছিলে সেইকেইখন কিমান চনত নেশ্যনেল পাৰ্ক হিচাপে ঘোষণা কৰা হৈছিলে, এয়াও ইম্পৰ্টেণ্ট হয়। তো কাজিৰঙা নেশ্যনেল পাৰ্ক এইখন নেশ্যনেল পাৰ্ক হিচাপে ঘোষণা কৰা হৈছিলে কিমান চনত? 1974, 1974 চনত এইখন ঘোষণা কৰা হৈছিলে এজ এ নেশ্যনেল পাৰ্ক। মানাস সেইখন আছিলে 1990, তাৰপিছত নামেৰি 1998, ডিব্ৰু ছাইখোৱা আৰু ৰাজীৱ গান্ধী ওৰাং নেশ্যনেল পাৰ্ক এই দুয়োখন একেটা বছৰতে হৈছিলে 1999, 1999, অ'কে? এইটো ইম্পৰ্টেণ্ট হয়, মনত ৰাখি থ'ব। তো যোৱাকালি বিশ্ব পৰিৱেশ দিৱস যিদিনা আছিলে, যোৱাকালি জুনৰ 5 তাৰিখ ৱৰ্ল্ড এনভাইৰনমেণ্ট ডে দিনা এইটো ডিক্লেয়াৰ কৰা হৈছে আমাৰ ৰাইমনা এজ এ নেশ্যনেল পাৰ্ক অফ আছাম। তো ইয়াৰে লোকেশ্যনটো আছে কচুগাঁও ফৰেষ্ট ডিভিজন গোসাঁইগাঁও, ইয়াৰে ছাব ডিভিজন হয় কোকৰাঝাৰ ডিষ্ট্ৰিক্ট, অ'কে? আৰু কিহৰ কাৰণে এইটো ফেমাছ হয়? এইখন নেশ্যনেল পাৰ্ক ফেমাছ হ'ব কিহৰ কাৰণে? গল্ডেন লংগুৰ তাত পোৱা যায়, গল্ডেন লংগুৰ যিটো এটা এণ্ডেঞ্জাৰ্ড স্পিচিছ হয় আমাৰ IUCN ৰেড লিষ্ট মতে। গল্ডেন লংগুৰ এইটো আমাৰ ভাৰতৰ ক'ত পোৱা যায়? কেৱল অসমতে পোৱা যায়, ত্ৰিপুৰাত কিছু সংখ্যক আছে, বহুত বেছি কম আছে তাত ত্ৰিপুৰাত, বাট আমাৰ অসমত সকলোতকৈ বেছিকৈ আছে এইটো গল্ডেন লংগুৰ। ইয়াৰ আগতে, ৰাইমনাৰ আগতে এইটো ক'ত পাইছিলে, কিহৰ কোনখন ঠাই ফেমাছ আছিলে গল্ডেন লংগুৰৰ কাৰণে, সেয়া আছিলে চক্ৰচিলা ৱাইল্ড লাইফ চেংচুৱাৰী। চক্ৰচিলা ৱাইল্ড লাইফ চেংচুৱাৰীত এইটো পোৱা গৈছিলে গল্ডেন লংগুৰ, অ'কে? তো এতিয়া ৰাইমনা নেশ্যনেল পাৰ্ক ইয়াতো এইটো পোৱা যায় গল্ডেন লংগুৰ, এইটোৰ কাৰণে ফেমাছ হয় ৰাইমনা নেশ্যনেল পাৰ্ক। ইম্পৰ্টেণ্ট ফেক্টছ। বাকী আৰু কি কি পোৱা যায়? এছিয়ান এলিফেণ্ট, টাইগাৰ, ক্লাউডেড লিওপাৰ্ড, ইণ্ডিয়ান গড়, এই সকলোখিনি, এইখিনি যে ইয়াতে আছে। মোৰ দেন 150 স্পিচিছ অফ বাটাৰফ্লাইছ, 170 স্পিচিছ অফ বাৰ্ডছ, 380 স্পিচিছ অফ প্লেণ্টছ এণ্ড ছেভাৰেল স্পিচিছ অফ অৰ্কিডছ ইয়াতে পোৱা যায়। তো এইটো আমি কৈছিলোঁ, এইখন আমাৰ কোকৰাঝাৰ ডিষ্ট্ৰিক্টত আছে, আমাৰ অসমৰ 6 নম্বৰখন ৰাষ্ট্ৰীয় উদ্যান হয় আমাৰ ৰাইমনা নেশ্যনেল পাৰ্ক। আৰু ভাৰতৰ কিমান সংখ্যক এইখন নেশ্যনেল পাৰ্ক হয়? এতিয়ালৈকে 104, 104খন আছিলে, এইখন হ'ল 105 নম্বৰ নেশ্যনেল পাৰ্ক আমাৰ ভাৰতৰ। আৰু যিখন আমাৰ দেহিং পাটকাই আছে সেইখনো আমাৰ প্ৰপ'জড নেশ্যনেল পাৰ্ক হয়। এতিয়ালৈকে নেশ্যনেল পাৰ্ক হিচাপে ডিক্লেয়াৰ কৰা হোৱা নাই, বাট অলৰেডি প্ৰপ'জ কৰা হৈছে নেশ্যনেল পাৰ্কলৈ এইখন আপগ্ৰেড কৰাৰ কাৰণে। যেতিয়া সেইখন দেহিং পাটকাই ডিক্লেয়াৰ্ড হ'ব তেতিয়া এইখন আমাৰ অসমৰ 7 নম্বৰখন নেশ্যনেল পাৰ্ক হ'ব, অ'কে? তো ইয়াৰে এৰিয়া কিমান? ৰাইমনা নেশ্যনেল পাৰ্ক যিখন হয় এইখনৰ এৰিয়া হৈছে 422 স্কুৱাৰ কিলোমিটাৰ। যিখিনি ৰিপু ৰিজাৰ্ভ ফৰেষ্ট আছে তাৰ 422 স্কুৱাৰ কিলোমিটাৰ এইখিনি এৰিয়া আপগ্ৰেড কৰা হ'ব, নেশ্যনেল পাৰ্কলৈ আপগ্ৰেড কৰা হৈছে, অ'কে? আৰু ইয়াৰে বাউণ্ডেৰীখিনিও আমি চাই লওঁ। ইয়াৰে বাউণ্ডেৰী আছে কি, ৱেষ্ট পশ্চিমফালে আছে আপোনাৰ সোণকোষ নদীটো আছে, আমাৰ সোণকোষ ৰিভাৰ এলং উইথ ইণ্টাৰ ষ্টেট বাউণ্ডেৰী অফ ৱেষ্ট বেংগল। তো আমি এইটোত চাই আহিলোঁ, যিখন মেপ আছিলে ৰাইমনা নেশ্যনেল পাৰ্ক এইখন আছিলে। তো এইখিনিত আছিলে ৰাইমনা নেশ্যনেল পাৰ্ক। তো ইয়াৰে পশ্চিমফালে ৱেষ্টত আছিলে এইখন ৱেষ্ট বেংগল,
এখন কুশ নদী আছিলে আৰু ৱেষ্ট বেংগল এইখন আছে পশ্চিম ফালে। পূবফালে কি আছে, পূবফালত আছে ইয়াৰে সৰলভাগা ৰিভাৰ, সৰলভাগা নদীটো ইয়াৰে পূবফালে আছে। আৰু উত্তৰে আছে ইণ্ডো ভূটান ইণ্টাৰনেশ্যনেল বাউণ্ডেৰী, আমাৰ যিটো ইণ্ডো ভূটানৰ বাউণ্ডেৰী হয় ইণ্টাৰনেশ্যনেল বাউণ্ডেৰী, সেইটো উত্তৰ ফালে আছে। আৰু দক্ষিণৰ ফালে আছে যিখিনি ৰিপু ৰিজাৰ্ভখন আছে, ৰিপু ৰিজাৰ্ভৰ বাকীখিনি অংশ দক্ষিণৰ ফালে আছে, ৰিমেইনিং পাৰ্ট অফ ৰিপু ৰিজাৰ্ভ ফৰেষ্ট। অ'কে, এইখিনি হৈছে এইখন ৰাইমনা নেশ্যনেল পাৰ্কৰ বাউণ্ডেৰী হয়। তো এইখন হৈছে আমাৰ অসমৰ যিখিনি নেশ্যনেল পাৰ্ক, ৱাইল্ড লাইফ চেংচুৱাৰী, টাইগাৰ ৰিজাৰ্ভ, ৱৰ্ল্ড হেৰিটেজ চাইট আছে, তাৰে লিষ্ট হয়। তো নেশ্যনেল পাৰ্ক আমাৰ এতিয়ালৈ 5খন আছিলে, এতিয়া আৰু 1খন হ'ল, 6খন হ'ল। ৱাইল্ড লাইফ চেংচুৱাৰী টোটেল 20খন, ইনক্লুডিং 3 তিনিখন প্ৰপ'জ কৰা হোৱাই আছে ৱাইল্ড লাইফ চেংচুৱাৰী। তাৰপিছত টাইগাৰ ৰিজাৰ্ভ আছে 3খন, কোন 3খন, মানাছ, নামেৰী আৰু কাজিৰঙা, এই 3খন টাইগাৰ ৰিজাৰ্ভ হয় আমাৰ অসমৰ। বায়'স্ফিয়াৰ ৰিজাৰ্ভ 2খন, ডিব্ৰু চাইখোৱা আৰু মানাছ। ৱৰ্ল্ড হেৰিটেজ চাইট 2খন, কাজিৰঙা আৰু মানাছ, আৰু ৰামচৰ চাইট মাত্ৰ 1খন, সেইখন হৈছে আমাৰ দীপৰ বিল। অ'কে, চ' আপোনালোকৰ কাৰণে এটা কুৱেশ্যন আছে, হুইচ ৱাজ দ্য ফাৰ্ষ্ট এণ্ড অল্ডেষ্ট নেশ্যনেল পাৰ্ক ডেট ৱাজ এষ্টাব্লিছড ইন ইণ্ডিয়া, আমাৰ ভাৰতৰ সকলোতকৈ প্ৰথম নাইবা পুৰণি নেশ্যনেল পাৰ্ক কোনখন হয়? অ'কে, এইটো উত্তৰটো আপোনালোকে কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি জনাব যে কোনখন নেশ্যনেল পাৰ্ক সকলোতকৈ পুৰণি হয় আমাৰ ভাৰতৰ, আৰু কিমান চনত এইখন নেশ্যনেল পাৰ্ক হিচাপে ঘোষণা কৰা হৈছিলে, এইটো উত্তৰ আপোনালোকৰ কমেণ্ট ছেকশ্যনত জনাব। চ' যদি আপোনাক সোধে যে নেশ্যনেল পাৰ্ক কি হয়, নেশ্যনেল পাৰ্কখন কি, হোৱাট ইজ নেশ্যনেল পাৰ্ক, তো চিম্পল ভাষাত ক'বলৈ গ'লে নেশ্যনেল পাৰ্ক হৈছে যেতিয়া যিকোনো এটা প্লেচক, যিকোনো এখন ঠাইক বা যিকোনো এখন ৰিজাৰ্ভ ফৰেষ্টক নেশ্যনেল পাৰ্কলৈ আপগ্ৰেড কৰা হয়, তেতিয়া কি কৰা হয়, সেইখিনি ঠাইত যেতিয়া নেশ্যনেল পাৰ্ক হিচাপে এইখন ডিক্লেয়াৰ বা আপগ্ৰেড কৰা হয়, তাৰপিছত তাত কোনো ধৰণৰ হিউমান এক্টিভিটি কৰিব নোৱাৰিব উইদাউট গভৰ্ণমেণ্টছ পাৰ্মিশ্যন। তাত চৰকাৰৰ পাৰ্মিশ্যন নোহোৱাকৈ সেইখিনি ঠাইত কোনো ধৰণৰ হিউমান এক্টিভিটি হ'ব নোৱাৰিব। চ' এইখিনি আছিলে ৰাইমনা নেশ্যনেল পাৰ্কৰ বিষয়ে ডিটেইল ইনফৰ্মেশ্যন। কেনে পালে ভিডিঅ'টো, আপোনালোকৰ ফিডবেকবিলাক জনাব কমেণ্ট ছেকশ্যনত। অ'কে, চ' দেটছ অল ফৰ টুডে। ইফ ইউ লাইক দ্য ভিডিঅ' প্লিজ লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব আৱাৰ চেনেল, এণ্ড প্ৰেছ দ্য বেল আইকন ফৰ ফাৰ্ডাৰ আপডেটছ অফ আৱাৰ ভিডিঅ'। টিল দেন কিপ লাৰ্ণিং, কিপ শ্বেয়াৰিং। জয় হিন্দ।